এতিয়া পুলুয়ামা কাণ্ডটোৰ কথাটো হৈছে অতি আশ্চৰ্যজনক কথা আৰু দেশৰ কাৰণে দেশৰ নিৰাপত্তাৰ কাৰণে এটো এটা বৰ ডাঙৰ ভাবুকি হৈছে কাৰণ আজি চাও এগৰাকী প্ৰাক্তন ৰাজ্যপাল সত্যপাল মালিক আৰু তেওঁ সেইখিনি সময়ত ঘটনাৰ সময়ত তেওঁ জম্মু কাশ্মীৰৰ ৰাজ্যপাল আছিল তেওঁ নিজে উল্লেখ কৰিছে যে চি আৰ পি এফ কৰ্তৃপক্ষই পাঁচখন এয়াৰক্ৰাফ্ট বিচাৰিছিলে চি আৰ পি এফ জোৱানসকলক শ্বিফটিং কৰিবৰ কাৰণে কিন্তু গৃহ মন্ত্ৰণালয়ে সেই তেওঁলোকে তাত অনুমোদন নিদিলে আৰু অনুমোদন নিদিয়াৰ ফলত তেওঁলোক বাই ৰোড কনভয় আহিব লগাৰ কাৰণেই আপোনাৰ সেই ব্লাষ্টিংটো হৈ আমাৰ 40 জোৱান নিহত হৈছে ইয়াৰ উপৰি আৰু এটা কথা ওলাইছে যে এখন ট্ৰাকত আৰ ডি এক্স ভৰ্তি এখন ট্ৰাক এসপ্তাহ ধৰি তাত ঘূৰি আছিলে তেতিয়াহ'লে ডেফিনেটলি এনেকুৱা প্ৰি প্লেন আছিল যে ইণ্টেলিজেঞ্চবোৰ টোটেলি ফেইল হৈছে ভাৰতবৰ্ষত বা ইণ্টেলিজেঞ্চ যদি ফেইল হোৱা নাই কাৰণ মালিকে নিজেই কৈছে প্ৰাইম মিনিষ্টাৰে যেতিয়া তেওঁ জনালে প্ৰাইম মিনিষ্টাৰে তেওঁ কৈছে তুমি চুপ থাকা তুমি মনে মনে থাকা গতিকে তাৰ পৰা বুজা যায় ডেফিনেটলি বিজেপিৰ কিবা এটা এজেণ্ডা আছিলে আৰু যিজন ছিকিউৰিটি এডভাইজাৰ ডোভাল ডোভালে ডোভালৰ ভাষাও তেওঁ কৈছে ডোভালৰ বাক্য ডোভালৰ ষ্টেটমেণ্টটো কৈছে ডোভালে কৈছে যে যিকোনো প্ৰকাৰে ব্লেমটো পাকিস্তানলৈ নিব লাগে অৰ্থাৎ তেতিয়াই লোকসভা নিৰ্বাচন সমাগত আছিল গতিকে বিজেপিয়ে যিটো সত্যপাল মালিকৰ ষ্টেটমেণ্টৰ পৰা এইটো কথা স্পষ্ট হৈছে যে বিজেপিয়ে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নিজৰ ৰাজনৈতিক লাভালাভৰ স্বাৰ্থত আমাৰ দেশৰ নিৰাপত্তা তেওঁ কম্প্ৰমাইজ কৰিছে আৰু যাৰ ফলত দেশৰ নিৰাপত্তাৰ প্ৰতি এটা ভাবুকি আহিছে গতিকে এইটো বৰ ছিৰিয়াছ কথা এখন দেশৰ প্ৰধানমন্ত্ৰীয়ে যদি এনেধৰণৰ কথাত জড়িত হয় সেইকাৰণে আমি তৃণমূল কংগ্ৰেছে আৰম্ভণিৰ পৰা ইয়াৰ বিৰোধিতা কৰিছোঁ আৰু এতিয়াও কৰিছোঁ এতিয়াও আমি উচ্চ পৰ্যায়ৰ তদন্ত হয় জইণ্ট পাৰ্লিমেণ্টাৰী কমিটি দি তদন্ত হ'ব লাগে বা হাই সুপ্ৰিম কোৰ্টৰ ছিটিং জাজৰ তত্বাৱধানত এটা তদন্ত হ'ব লাগে নাই এতিয়া পুলৱামা কাণ্ডটোৰ কথাটো হৈছে অতি আশ্চৰ্যজনক কথা আৰু দেশৰ কাৰণে দেশৰ নিৰাপত্তাৰ কাৰণে এইটো এটা বৰ ডাঙৰ ভাবুকি হৈছে কাৰণ আজি চাওক এগৰাকী প্ৰাক্তন ৰাজ্যপাল সত্যপাল মালিক আৰু তেওঁ সেইখিনি সময়ত ঘটনাৰ সময়ত তেওঁ জম্মু কাশ্মীৰৰ ৰাজ্যপাল আছিল তেওঁ নিজে উল্লেখ কৰিছে যে চি আৰ পি এফ কৰ্তৃপক্ষই পাঁচখন এয়াৰক্ৰাফ্ট বিচাৰিছিলে চি আৰ পি এফ জোৱানসকলক শ্বিফটিং কৰিবৰ কাৰণে কিন্তু গৃহ মন্ত্ৰণালয়ে সেই তেওঁলোকে তাত অনুমোদন নিদিলে আৰু অনুমোদন নিদিয়াৰ ফলত তেওঁলোক বাই ৰোড কনভয় আহিব লগাৰ কাৰণেই আপোনাৰ সেই ব্লাষ্টিংটো হৈ আমাৰ 40 জোৱান নিহত হৈছে ইয়াৰ উপৰি আৰু এটা কথা ওলাইছে যে এখন ট্ৰাকত আৰ ডি এক্স ভৰ্তি এখন ট্ৰাক এসপ্তাহ ধৰি তাত ঘূৰি আছিলে তেতিয়াহ'লে ডেফিনেটলি এনেকুৱা প্ৰি প্লেন আছিল যে ইণ্টেলিজেঞ্চবোৰ টোটেলি ফেইল হৈছে ভাৰতবৰ্ষত বা ইণ্টেলিজেঞ্চ যদি ফেইল হোৱা নাই কাৰণ মালিকে নিজেই কৈছে প্ৰাইম মিনিষ্টাৰে যেতিয়া তেওঁ জনালে প্ৰাইম মিনিষ্টাৰে তেওঁ কৈছে তুমি চুপ থাকা তুমি মনে মনে থাকা গতিকে তাৰ পৰা বুজা যায় ডেফিনেটলি বিজেপিৰ কিবা এটা এজেণ্ডা আছিলে আৰু যিজন ছিকিউৰিটি এডভাইজাৰ ডোভাল ডোভালে ডোভালৰ ভাষাও তেওঁ কৈছে ডোভালৰ বাক্য ডোভালৰ ষ্টেটমেণ্টটো কৈছে ডোভালে কৈছে যে যিকোনো প্ৰকাৰে ব্লেমটো পাকিস্তানলৈ নিব লাগে অৰ্থাৎ তেতিয়াই লোকসভা নিৰ্বাচন সমাগত আছিল গতিকে বিজেপিয়ে যিটো সত্যপাল মালিকৰ ষ্টেটমেণ্টৰ পৰা এইটো কথা স্পষ্ট হৈছে যে বিজেপিয়ে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নিজৰ ৰাজনৈতিক লাভালাভৰ স্বাৰ্থত আমাৰ দেশৰ নিৰাপত্তা তেওঁ কম্প্ৰমাইজ কৰিছে আৰু যাৰ ফলত দেশৰ নিৰাপত্তাৰ প্ৰতি এটা ভাবুকি আহিছে গতিকে এইটো বৰ ছিৰিয়াছ কথা এখন দেশৰ প্ৰধানমন্ত্ৰীয়ে যদি এনেধৰণৰ কথাত জড়িত হয় সেইকাৰণে আমি তৃণমূল কংগ্ৰেছে আৰম্ভণিৰ পৰা ইয়াৰ বিৰোধিতা কৰিছোঁ আৰু এতিয়াও কৰিছোঁ এতিয়াও আমি উচ্চ পৰ্যায়ৰ তদন্ত হয় জইণ্ট পাৰ্লিমেণ্টাৰী কমিটি দি তদন্ত হ'ব লাগে বা হাই সুপ্ৰিম কোৰ্টৰ ছিটিং জাজৰ তত্বাৱধানত এটা তদন্ত হ'ব লাগে।